লাগত যৌতুক দিলা শ্যামন্ত রত্ন পিতৃত থৈল তথাপি কৃষ্ণে কৰি যত্ন দিলা সুবৰ্ণৰ বদা মাতা কিছুমান পালো এক লক্ষ যেবে কন্যা দিলা দান অনেক নিৰ্ভয় বাক্য বুলি কৃপাময় আনন্দে লৈ গৈ লোক আপোন নিলয় হিমতে পালো স্বামী ঈশ্বৰ কৃষ্ণক কি কহিবু হকিয়াবে মোর ভাগ্য यही मात्र मने মই বাঞ্চুরাতি দিন জন্মে জন্মে হইব তাহা দেখে কিনি হে বলে প্রেমত কান্দন্ত সত্যভামা তাক দেখি প্রেমত মজিলা যতৰামা কৃষ্ণক হুমৰি মনে আছিল কান্দি অনন্তৰে দ্ৰৌপদীক কহিলা কালিন্দী হে ৰাম শুনা সখী কথা পিতৃ গৃহত থাকন্তে কৃষ্ণৰ মহিমাময়ী শুনো শিশু হন্তে কেন মতে আমাৰ মাধৱ হইবে স্বামী হেন মতে গুণিত আচৰিলো আমি কৃষ্ণৰ চৰণে ধৰি হৃদয় কমলে কৃষ্ণক খেচিন্তু আমি যমুনাৰ জলে জানি যদু দেৱ আহিলা চৰিয়া ৰথতে তোমাৰ মধ্যম স্বামী অৰ্জুন লগতে হে ৰাম ভৈলা সংক্ৰমী গমাৰি কৰিয়া বিহাৰ পাইলা যমুনাৰ তত নিকট আমাৰ আচৰণতে আছো তোপ পাছে মুখ দেখি অৰ্জুনক বুলন্ত যায় প্ৰাণ হকি কন্যা ইটো তপ কৰে কি কাৰণে স্বৰূপ শিবু ৰাখে মনে আখে তথা তথা মত পচিলা অৰ্জুনে নাহিকে তোমাৰ সম নাৰীতে ভুৱনে কয়ো কিবা নাম তুমি দুহিতা কাহাৰ প্ৰথম বয়সয়াতি তনু কুমাৰ হেন তপ দুষ্কৰ কৰি আপি কাৰণে আখি আছো কৃষ্ণ বসু তাহাৰ বচনে স্বামী আখে বাৰ শুনি ভৈলু হৰষিত বহয়ালু তক আখে তনু ৰোমাঞ্চিত বলিলো বচন পাছে আনন্দতে কান্দি সূৰ্যৰ দুহিতাময়ী নামত কালিন্দী হে হুৱন্ত ঈশ্বৰ স্বামী হেন বাঞ্ছা কৰি কৃষ্ণকে খেচিন্তু মই তপস্যায় আচৰি কহিলো স্বৰূপ মোৰ আন নাই মতি অৰ্জুন কৃষ্ণ তমোৰ কহিলা ভকতি সূৰ্যৰ দুহিতায়ন্তে পৰম ৰূপসী কৰে তোমাক খেতপ স্বামী অভিলাষী পাইলা স্থিৰতন সখী কিবা সাহাৰ যুঁজতে বাণিজ্য হেন মিলিল তোমাৰ শুনিয়া আনন্দে আখি প্ৰভু দামোদৰ আশ্বাসিয়া মোক দিলা পৰম সাদৰ মিলিলা তথাৎ সূৰ্য কৰিয়া উৎসাহ পৰম প্ৰাৰম্ভে মোক দিলন্ত বিবাহ বাইল দিব মৃদংগ নাছিল পেচৰি দিলা দাসী কৰি অসংখ্যাত বিদ্যাধৰি দিব্য আভৰণ ৰত্নময় অলংকাৰ যতেক যৌতুক দিলা সীমা নাহি তাৰ ধৰিলা যোগানয়া আখি চতুৰংগ দলে আইলো দ্বাৰা কাক স্বামী হমে হুমংগলে অকত কোটি জন্মে আৰাধিলো তপ ব্ৰত
তাতে সে কৃষ্ণক স্বামী পাইলো অভিমত আনন্দ পাঞ্চু হখে কহু সহ্য কৰি জন্মে জন্মে হৈ গোটান শৰণ কিংকৰী এহি বুলি হলো তক ভৈল কালিন্দী প্ৰেমে পৰখিয়া মৌনে থাকিল কান্দি ৰাম ভৈল কৰুণ সময় যাৰ যত নাৰী কৃষ্ণৰ প্ৰেম তয়াতি শ্ৰৱে নেত্ৰ জৰি অৱনন্তৰে ভদ্ৰা দেৱী দিলন্ত সিদ্ধান্ত শুনি পাঞ্চালিয়াবে মুহুৰ বৃত্তান্ত ৰাজত মহাৰাজা মোৰ পিতা তান জিউ মই ৰূপে কোনে আনন্দিতা মোৰ অনুৰূপে পৃথিৱীত নাহিব ৰাজাগণ নায়া পাতিলন্ত স্বয়ম্বৰ এক ৰাজা যেন মোহন সাক্ষাৎ দিগ গজ বয় বখি আছে সমাই জাত অধবল চামৰ ধৰি ঢোলে দুই কাছে হিৰত হিৰৰ ওপৰে ক্ষেত্ৰ ছত্ৰ তুলি আছে সেনা হব আছে হাজি গজ ঘণ্টা টংকাৰে শিহৰে গজ বাজি ঠাৱে ঠাৱে পাবে বাদ্য ভল্লৰ কল্লোলে দল ৰূপ মহি মহা প্ৰজাৰ আন্দোলে মহাহিৰ চেদে পাছে প্ৰভু ঋষিকে হেহি হামাই যাতয়া কি বৈলন্ত প্ৰৱেশ আমাথে আনি দিলা পিতৃ সুবৰ্ণয়া কন অয়াতি প্ৰীতি পাকলিয়া শিলা চৰণ পতি হব কৃষ্ণৰ প্ৰকাশে চন্দ্ৰৰ উদয় যেন নক্ষত্ৰ আকাশে সূৰ্যৰ বাগত যেন মাটিৰ জেউতি ভৈল নিখবত দেখি সমস্ত নিপতি মই শালংকিতা সখী হব অসংখ্যাত সুবৰ্ণৰ মালা লৈয়া উঠিলো সভাত ৰাজসমাজক নিদেখিলো চকু চাই কৃষ্ণৰ গত দেখো মৃতক পৰায় পৰম ঈশ্বৰ মূৰ্তি দেখি সাক্ষাৎ বৰিত সুবৰ্ণমালা চৰাই মাথাত পৰি প্ৰণামিলো চৰণত জানো পাৰি আশ্বাসিয়া তুলি মুখ ধৰিলা মুৰাৰী রাম দেখি রাজা মহা অহংকার করি গজে মাধবক কূপে হর ধনু ধরি করে ধর মার রুল পছন্দ প্রতাপে আমার কন্যা কয়াজি নিবে কার বাপে হেল শুনি তৰ তৰি কাম্পে মূৰ তনু ধৰিলন্ত মাধৱে হাৰংগ মহাধনু মুখ পাছে কৰিয়াব ভয় দিয়া দান বৰখিল অসংখ্য সহস্ৰ দিব্য বাণ হে স্বামীর সহায়কে ফুটি সমস্তে হরিরে ধনুহর এরিয়াল বর দিলা ভিরে রথ গজ বাজি পরি থাকিল তথাতে মরু জিও করিয়া পলাইল হুদাহাতে মোৰ ভাতৃগণ আছে কৃষ্ণৰ বিৰোধী জপাইলে যুদ্ধ সাজি পন্থক নিৰোধী জীৱন্ততে ধৰিয়া কাটিবাক শান্ত স্বামী চৰণত ধৰিয়া ৰাখিলো পাছে আমি এ কুকুৰ জোঠক যেন মন্ত্ৰ সিঙে জিনি নিজ ভাগ যেন নামাৰিয়া ঘিনি হেহি মতে পৰম ঈশ্বৰ স্বামী মোক কৰিলা বিবাহ দেখিলে কহৰ বলোক পৰম ভকতি পিতৃ সাদৰী স্বামীক সকলে হব চদিলা লগতে যৌতুক গজবাজি দাখ দাখি তাৰ নাহি সীমা কি কহিব সখী ইটো কৃষ্ণৰ মহিমা হে আমান বাচো মনে স্বামী পাৱে ধৰি জন্মে জন্মে হৈব তান চৰণ
কিংকৰী এতে কেৱল অন্তয়াকি দৰ্ব ভৈল মন বহয়লু তক নাকে মুখত বচন আহান কৰোণা দেখি নাৰী সমচয় হৰি হৰি স্মৰীয়া কান্দিলা তিখয় সাধুবাদে ভদ্ৰক কৰিলা অভিনন্দা অনন্তৰে দ্ৰৌপদীত কহে মিত্ৰবৃন্দা আমাৰ বেতান্তয়াবে শুনিও পাঞ্চালী যিমতে দুৰ্লভ স্বামী পাইলো বনমালী অৱন্তী দেশৰ মহাৰাজা মোৰ পিতা কৃষ্ণক ভকত মই তাহান দুহিতা অমন্ধে মাহৰ ভায়ে মোৰ যদুদেৱ স্বামী ভাবে তথাপি মনত কৰো হেও বুজিলন্ত পিতৃ পাছে মুহুৰ ইংগিত দিনে ৰাতি তাহানো কৃষ্ণতে মাত্ৰ চিত্ত হে আপুনি আনিলা মাধৱক বৰবাসী মোক বিহাদিবক হাদৰে তাক যাচি দেখি বিন্দৰ বিন্দ মুহুৰ সুদৰ নেদে বিহাদিবে দুয়ো পৰম পামৰ কৃষ্ণ কনক হে মহাদাৰুণ দুৰ্মতি শিশু হাতে দুষ্ট দুজো ধনৰ সংগতি মহামদ গৰ্ব নুশুনয় কাৰো হাক বুলি লব নেক গোবিন্দক নিন্দাবাক উঠি গৈছিল অন্ত বাপে বিষ্ণু বিষ্ণু বুলি কৃষ্ণক ধৰিবে দুয়ো আখিলা হামফলি হাকে হৰে দুয়োক চৰিলা ধৰি গাঘ ভূমিত পৰিয়া দিলা চবৰ পহাৰ চবৰৰ চুতে গাল ভৈল ভিন্দাকাৰ পৰি আছে নিখবদে দুয়ো কোলাঙাৰ স্বামীৰ হাতত চোৰ ভৈল দুই দৰপ গৰুডৰ আগে যেন দুই খুদ হৰপ ধৰিলা খান্দাক কৃষ্ণে কাটিবাক লাগি পাৱে পৰি পাছে দুয়ো লৈলা জীৱ মাগি মোৰ পদেৰিলন্ত কালি চনে চুই সমাজৰ গুচিল লাঞ্চনাতি হৈ পিতৃৰ মনত ভৈলা পৰম উৎসাহ বিধিমতে দিলা আখি আমাক বিবাহ এহেন্তে ঈশ্বৰ হেন ভৈল মহাজ্ঞান সমস্ত সম্প্ৰতি উচৰ্গীয়া দিলা দান ৰাম ভুৱনৰ যত ৰত্ন গজ বাজি ৰথ দিলন্ত যৌতুক যত পুৰি মনোৰথ দিলা লাগে হোলংকিতা যতে কপত্নী চতুৰংগ সেনাৰো এক অক্ষহীনী বাদ্য ভন্দ্ৰ শস্ত্ৰ চামৰ চিৰলে মুকলয়া আইলা প্ৰভু মহা কৌতূহলে কত বাজৰ মত পুণ্য হাঞ্চি আছো আমি সেইকাৰণে পৰম ঈশ্বৰ পাইলো স্বামী এই মতে বাঁচো কৰি প্ৰভুৰ ভকতি জন্মে জন্মে তাহান চৰণে শকৰতি প্ৰভু পদ ধোলাকে খে কৰো অভিনন্দা এই বুলি হলো তোক ভৈল মিত্ৰবৃন্দা প্ৰেম তদ বিলসিত ৰোমাঞ্চ শৰীৰ দেখি নাৰী সবাৰো নয়নে ঝৰে নীৰ ভকতিত ভৈলা হবে পুলকিত কায়া কৰিলা প্ৰশংসা সাধু সাধু কৃষ্ণ যায়া হে শুনা সামাজিক জন কৃষ্ণৰ চৰিত আতপৰে গতি দাতা নাহিকে কলিত মনুষ্যৰ জন্মৰ আয়ু বেঠা যাই জানি সদায় চিত্তত চিন্তি উকচ প্ৰপানি নম নম কৃষ্ণ মধুসূদন দুদাৰি হে দামোদৰ দিন দুখ ভয় হাৰে সংসাৰৰ তিনি তাপে বাপ মাৰে পুলি কৰা নাথ নিষ্ঠাৰ ভিতৰো ভিতৰ বুলি জৰাৰোগে পিৰিয়াখে আয়ু ভৈলা অদ্যাপিও পাতকি নহৈলে মোহহীন
গতি তজু পাৱে জন্মত নভৈল ভকতি তোমাৰ একে অংশ আমি যত জীবলোক হেন উপদেশ দি চৰদে আমুক তজুৰূপ হৃদয়ত থাকে মোহে নাম নিৰন্তৰে লৰে ডাকে বোলা ৰাম ৰাম কৃষ্ণ হৰে ৰাম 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 দুলৰী অতবনন্তৰে সজ্জায় মোলয় শুনে সাখী পাঞ্চালী পৰমেশ্বৰ নমতে মোৰ স্বামী ভৈলা বনমালী কুশল ৰাজত ৰায় ৰাজেশ্বৰ আচন্ত আমাৰ পিতা ৰূপে গুণে আমি আদি আনন্দিতা স্নেহৰ গুণিয়া আছে হাতু গোটা বিষ বলিষ্ঠ দৰ্পিষ্ঠ দেখৰয়া নীলাবাসী মহাতীক্ষ্ণতৰ সিংহয়াকে পৰি মাখিয়া হুৱে দুহাৰ একে আকে একদাই বান্ধৈ চিনি যিটো ইটো কইনা হুৱে তাৰ হেন শুনি মহাৰাজা যত আখে দণ্ড চত তুলি কাছিয়া একলে শৰীৰৰ বলে বিষক ধৰে হামফলে তাকো হাত বিষে বেৰিয়া দণ্ডে কিচিৰে উৰু কৰকতি দিহাৰ চুতত উফৰিয়া কতো কুংকায়ে কেংকাৱে দণ্ড প্ৰকটে কাহাক সিংহতে তুলিয়া ফুৰাবে দামৰি যে নদে দায়ী হেন নাহি বীৰ বিষকো জংকাই আচুক যাই বৰাই মোৰ কথা শুনি পাছে প্ৰাণ প্ৰভু যদুবংশ শিৰোমণি দ্বাৰকাৰ পৰাই আখিলন্ত বাইদ্য ভন্দে দণ্ডে ছত্ৰচানি দেখি আগ বাহি পৰি প্ৰীতি মূৰ কৰিল স্তুতি বিনয় ঈশ্বৰ পুৰুষ আখিলা গৃহক কিনো মূৰ মহোদয় ব্ৰহ্মা হৰে ইটো ধ্যানতো নেদেখে অৰুণ চৰণ দুই সাক্ষাতে বুজিবে পালো প্ৰভু মই অধৰ্ম মনুষ্য হুই এহি বোলে বাদ্য অঘধূপে পুজি কৃষ্ণৰ পাদ পদ্মক কিবা প্ৰয়োজন সাধিব মাধৱ আদেশা নিজ ভিত্যক হেন শুনি হাসি মাধৱে বুলন্ত শুনিও ক মহাৰাজ ইটো প্ৰয়োজন মহন্ত জনৰ কহন্তে উপজে লাজ ৰাম ৰাম দেউ কন্যা ৰত্ন নিপতি আমাক কন্যায়ো আমাক বানছে পিতৃ উলন্ত আৰু আত পৰে মোৰ মহাভাগ্য আছে কিন্তু বৃক্ষ ভাগ বলে যিটো যেনে ইটো কন্যা হুৱে তাৰ হেন বাক্য বাপ লোকক শুনায়
কৰি আছো অংগীকাৰ আবে বসুদেৱ হৰন্ত বিখক জিনিয়া নিয়া কন্যাক উঠি কৃষ্ণে পাছে কাশী পীঠ বস্তে সাজো ভৈল যুঁজিবাক হাত মূৰ্তি হোৱা হাত বৃক্ষ ভক ধৰিলা সাম্পল বলে মই মাত দেখো প্ৰভুৰ মীনাক্ষী সভায় আনে অকালতে ৰাম সিংহাত ধৰিয়া মুচৰি লঘাৰ মাটিত পৰি দে দায়ী তেজি মল মূত্ৰ হে অনিকা হয় প্ৰাণান্তি কপিয়া পায়ে আজৰি আনিয়া হস্পদ বান্ধিলা শিশু যেন সাগৰ জাক বাজে বাদ্য ভণ্ড দিলে কপয়াখে জয় কৃষ্ণ বুলি ডাক কৃষ্ণৰ মাথাত মালা পিন্ধাবাছে বৰিলো পাৱত পৰি হৰিৰ শিহৰি প্ৰেম যায় ঈশ্বৰী লুটক পৰে নিগৰি আচাখিয়া পাছে ধৰি প্ৰাণনাথে মনত মিলাইলা উৎসাহ পৰম প্ৰশান্তে পাছে প্ৰীতি মোক আনন্দে দিলা বিবাহ হালংকিতা তিনি সহস্ৰ সুন্দৰী দাসী কৰি মোৰ সংগে হাজাৰ দশেক ঘট শ্ৰৱা যেনো দিলন্ত পৰম ৰঙে মন্ত্ৰী হস্তি নৱ হাজাৰো হে নৰ ৰথ নৰ বৰ্ষমান সুবৰ্ণ পাখৰে নৱ কোটি ঘোৰ যৌতুক কৰিলা দান নৱশত কোটি দিলন্ত পদাতি কচাই বস্ত্ৰ অলংকাৰে বাদ্য ভণ্ডে আগ বহাইলে আমাক পিতৃ মহা চমৎকাৰে নিৰন্তৰ ৰাজাৰ এক সাজু ভৈলা মোৰ অতি আহা ভংগে আমাৰ কন্যাক কেন কৃষ্ণই নিব আগ ভেটি আছে সংগে ৰাম আহা তোমাৰ মধ্যমপতি ধনঞ্জয় স্বামীৰ নেৰন্ত কাছ দেখি খংগে আতি আগুৱাই কাশী কৃষ্ণক কৰিয়া পাছ ধনুক টংকাৰী হৃদয় বিদাৰী হৰণে পখিলা ৰাগী আঘ ছাগল ফাটি দিলা পলাই ভাগ দি তোমাৰ স্বামীৰ পৰম বীৰত স্বচক্ষে দেখিলো আমি এহিমতে আমি পৰম ঈশ্বৰ কেশৱকো পাইলো স্বামী সপোনে হচিতে এহিমানে বাঞ্ছা কৃষ্ণক ধুৱাব ভৰি জনমে জনমে সখী হৈব প্ৰাণময়ী কৃষ্ণ গৃহে কি কৰি ৰাম এতেকে বোলতে লোটক ধৰিল তনুৰো মানচিত আতি প্ৰেম ৰখে মজি ভৈলন্ত আকুল থাকিলা স্তম্ভিন মাতি তাহান ভকতি দেখি সমস্তৰে নয়নৰ পৰে পানী সাধু সাধু সত্যাসাৰ্থক জন্মিলা বুলিলা প্ৰকষা বাণী ছবি শুনি কোৱা সভাখত মহাভাগৱত পদ কৃষ্ণ কথা কৰ্ণৰ অমৃত যাৱে নতু ধৰে কালে আশা মানে ভালে ভালে শুনানিতে কৃষ্ণৰ চৰিত্ৰ এহি মানে মাতহাৰ ঘূৰ কলিত আৰ নাহি গতি দাতায়াত পৰে ভুমুকি মুকুতি বিজয় কৃষ্ণ হৃদয় নিজে জানি লৈও হৰণ সত্তৰে নমো নমো নমাই মাথ হে বাপ জগন্নাথ মই অধৰ্মৰ কেনা হৌক
মহামূঢ় ভৈলো অন্ধ নাহি ভকতিৰ গন্ধ যাই বেয়া লাগে পৰালোক লভিয়া মনুষ্য কায়া লভিয়া মনুষ্য কায়া তুমি হেন প্ৰভু মায়া চিন্তিলো চৰণ তোমাৰ কৃষ্ণৰ সেৱা কতে যি বিষয়ত ৰখবজি চিন্তিলো হৈ আপুনি অ ভাগ্য গুণ নাম ধৰে মনে যে তোমাক স্মৰে তাকে থাকা মোৰ বুলি ৰাখে জানি আই খবৰ তত আশাই হৃদয়ত তথাপি নভজে খালো মোৰ বন্ধু নাহি কেৱ তুমি দয়াশীল দেৱ আপুনি ৰক্ষাৰ কৰা কাম যিমতে তোমাৰ অতি তেবে হেন দিয়া মতি অ নিৰন্তৰে বোলা ৰাম ৰাম হৰি ৰাম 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 পদ এ ৰামাত অনন্তৰে দিলা লক্ষণ আসুধিধান্ত হলে অদপদী আবে আমাৰ বিতান্ত বৃহৎ হেন নামে মহাৰাজ মোৰ পিতা তাহান দুহিতা মহি গুণে আনন্দিতা নাৰদ মুখৰে শুনি কৃষ্ণৰ চৰিত কৃষ্ণ পাদ পদ্মত ধৰিলা মোৰ চিত ভিক্ষু হন্তে যিমতে ভজিলা মিত্ৰবৃন্দ কৃষ্ণ তহিমতে মোৰ শোক অভিনন্দন ৰাম অনন্তৰে পিতৃ মোৰ বুজি অভিলাষ কৃষ্ণক পাইবাক লাগি চিন্তিল উপায় যিমতে তোমাৰ পিতৃ অৰ্জুনক আখে নিমিয়া চক্ৰক মৎস্য ভ্ৰমাইলা আকাশে এহিমতে মোৰো পিতৃ কৰিয়া যতন কিন্তু আমাঠেৰ মৎস্য মহাবিলক্ষণ বাহিৰত ঢাকি আছে তোমাঠেৰ মৎস্য স্তম্ভক চাহিলে জানে তাহাৰ ৰহস্য আমাখাৰ মৎস্য যিটো অনেক উচিত বাহিৰে ভিতৰে চন্ন নুহিকে বিধি